নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো আমাৰ এই বিশেষ সম্প্ৰচাৰলৈ আৰু আজি আমি কথা পাতিবলৈ ওলাইছো সমষ্টি পুনৰ নিৰ্ধাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ যি শুনানি অসমত অনুষ্ঠিত হৈছিল সেয়া আছিল 19, 20 আৰু 21 জুলাই এই শুনানিৰ সময়ছোৱাত উজনি অসমৰ বিশেষকে শিৱসাগৰ জিলাৰ যি আমগুৰি সমষ্টি আৰু ডিব্ৰুগড় জিলাৰ লাহোৱাল সমষ্টি আছিল এই সমষ্টি দুটাৰ বিলুপ্তিক লৈ উজনি অসমৰ বিভিন্ন দল সংগঠনে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল আৰু শুনানিৰ সময়ছোৱাতো তেওঁলোকে এটা কথা স্পষ্টকৈ কৈছিল যে এই দুটা সমষ্টি কোনো প্ৰকাৰে বিলুপ্ত হ'ব নালাগে আমাৰ হাতত যি খবৰ আহি পৰিছে সেই খবৰ অনুসৰি এক বিশ্বস্ত সূত্ৰই কোৱা অনুসৰি যে এই দুটা সমষ্টিৰ ভিতৰত বিশেষকৈ আমগুৰি সমষ্টিটোক লৈ এটা সিদ্ধান্ত ইতিমধ্যে হৈছে বিজেপিৰ ফালৰ পৰাও কোৱা হৈছিল সেই শুনানিৰ সময়ত যেতিয়া বিজেপিৰ যিসকল প্ৰতিনিধি গৈছিল শুনানিত অংশগ্ৰহণৰ বাবে তেওঁলোকে এটা কথা কৈছিল যে আমগুৰি সমষ্টিটো আৰু লগতে লাহোৱাল সমষ্টিটো ৰখাৰ বাবে তেওঁলোকে নিৰ্বাচন আয়োগৰ ওচৰত আৰ্জি দিছে আৰু ইয়াৰ ভিত্তিতে যদি চাবলৈ যোৱা যায় যে যি সমষ্টি পুনৰ নিৰ্ধাৰণৰ সম্পূৰ্ণ তালিকা প্ৰকাশ হ'ব সেই তালিকাত হয়তো আমগুৰি সমষ্টিটো সোমাই পৰিব কিন্তু শিৱসাগৰ জিলাখনত লক্ষণীয়ভাৱে তিনিটা যি বিধানসভা সমষ্টি কৰা হৈছে এই তিনিটা সমষ্টিয়ে থাকিব ইয়াত সমষ্টি বৃদ্ধি নহয় কিন্তু আমগুৰি ঘূৰি আহিব কিন্তু আমগুৰি যদি ঘূৰি আহে কেনেকৈ আহিব পাৰে আমগুৰি ঘূৰি অহাৰ ক্ষেত্ৰত এটা কথা কোৱা হৈছে যে আমগুৰিটো কেনেবাকৈ শিৱসাগৰৰ লগ লাগিব পাৰে অৰ্থাৎ শিৱসাগৰ আমগুৰি বুলি এটা সমষ্টি থাকিব পাৰে অন্যথা ডিমৌ যিটো সমষ্টি কৰা হৈছে থাউৰাৰ ঠাইত সেই ডিমৌ সমষ্টিটো যদি শিৱসাগৰৰ লগত সংযোগ হয় তেতিয়া হ'ব শিৱসাগৰ ডিমৌ আৰু তেতিয়া আমগুৰি সমষ্টিটো উভতি আহিব অৰ্থাৎ আমগুৰিক লৈ যি প্ৰতিবাদ হৈছিল সেই আমগুৰিক লৈ কৰা যি প্ৰতিবাদ আছিল যি দাবী আছিল সেই দাবী হয়তো অথলে নাযায় অৰ্থাৎ আমগুৰি কেনেবাকৈ হ'লেও আহিব হয়তো আমগুৰি সুকীয়াভাৱে পূৰ্বৰ যি সমষ্টি আছিল তেনেধৰণে আমগুৰি উভতি আহিব অন্যথা আমগুৰি শিৱসাগৰৰ লগত সংযোগ হ'ব এইটো এটা নিশ্চয়কৈ আমগুৰিবাসী বা বিভিন্ন দল সংগঠনে যিহেতু আমগুৰিৰ কথা কৈ আহিছিল তেওঁলোকে যি দাবী জনাইছিল তেওঁলোকৰ দাবীৰ প্ৰতি এইটো হয়তো ন্যায্যতা তেওঁলোকে লাভ কৰিব ইয়াৰ উপৰিও সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ আন কিছু খবৰো আহিছে এক বিশেষ সূত্ৰই জনোৱা অনুসৰি এই যি সমষ্টি পুনৰ নিৰ্ধাৰণৰ সম্পূৰ্ণ তালিকাখন ওলাব সেই তালিকাত নগাঁও সমষ্টিটোৰ সৈতে বটদ্ৰৱাৰ নামটো লাগি যাব পাৰে কাৰণ বটদ্ৰৱাক লৈ তেনেধৰণৰ এক দাবী উত্থাপন হৈছিল যে বটদ্ৰৱা সমষ্টিটো বিলুপ্ত হ'ব নালাগে বটদ্ৰৱাৰ নামটো থাকিব লাগে আৰু সেই ভিত্তিতে হয়তো নগাঁৱৰ লগত বটদ্ৰৱা সংযোগ হোৱাৰ পূৰ্ণ সম্ভাৱনা ইয়াত আছে ইয়াৰ উপৰিও দৰং লোকসভা যিটো প্ৰস্তাৱ লোৱা হৈছিল সেই দৰং লোকসভাৰ ক্ষেত্ৰত যিহেতু চৰকাৰৰ ফালৰ পৰা এটা তেওঁলোকে আৰ্জি দিছিল যে দৰং লোকসভাটোৰ নাম হ'ব লাগে ভৈৰৱকুণ্ড হয়তো ইয়াৰ ক্ষেত্ৰত সমষ্টি পুনৰ নিৰ্ধাৰণৰ যি নিৰ্বাচন আয়োগে যিহেতু কৰি আছে গতিকে নিৰ্বাচন আয়োগে ইয়াৰ ওপৰত এক সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে সেয়া সময়ত লক্ষণীয় হ'ব ইয়াৰ উপৰি আন এটা খবৰ আহিছে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ আৰু সেই খবৰটো হৈছে যে আগষ্ট মাহৰ ভিতৰতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সম্পূৰ্ণ তালিকা প্ৰকাশ পাব পাৰে এতিয়া কথা হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণৰ যি খচৰা প্ৰকাশ হৈছিল তাৰপিছত বিভিন্ন দাবী উত্থাপন হ'ল বিভিন্ন কথা বিভিন্ন পক্ষই ক'লে ইয়াৰ ভিতৰত যদি আমি চাওঁ তেনেহ'লে তিনিটা দিনত 19 জুলাই, 20 জুলাই আৰু 21 জুলাই যিহেতু বিভিন্ন দল সংগঠনে এই শুনানি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছিল তেওঁলোকৰ বিভিন্ন দাবী দুবা আছিল ক'ৰবাত যদি চোৱা যায় তেনেহ'লে কোৱা হৈছিল যে ছয়গাঁও সমষ্টিটোৰ ক্ষেত্ৰত যদি আমি চাওঁ তেনেহ'লে বকো ছয়গাঁও কৰাৰ তেনেধৰণৰ এক দাবী উত্থাপন হৈছিল সেই ক্ষেত্ৰতো হয়তো নিৰ্বাচন আয়োগে এক সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে বা আমি যদি এই সময়ছোৱাত গোটেই কথাখিনি চাবলৈ যাওঁ তেনেহ'লে আটাইতকৈ দৃষ্টি সকলোৰে নিবদ্ধ হৈ আছিল যে আমগুৰি সমষ্টিটোৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সিদ্ধান্ত পৰৱৰ্তী সময়ত আহিব পাৰে আৰু এই ক্ষেত্ৰত এক বিশেষ সূত্ৰৰ দাবী যে এই যি সমষ্টি পুনৰ নিৰ্ধাৰণৰ সম্পূৰ্ণ তালিকা প্ৰকাশ হ'ব তাত ঘূৰি আহিব আমগুৰি নিশ্চয়কৈ এয়া আমগুৰিবাসী বা বিভিন্ন দল সংগঠনে যিহেতু প্ৰতিবাদ কৰিছিল তেওঁলোকে দাবী উত্থাপন কৰিছিল সেই দাবী বা প্ৰতিবাদ যিসকলে কৰিছিল তেওঁলোকে এটা উত্তৰ আজি আমি তেওঁলোকক এই ইয়াৰ পৰাই দিব বিচাৰিছোঁ কাৰণ সেই খবৰটো তেনেধৰণেই আহিছে ইয়াৰ লগতে আমি সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ যি আন এটা খবৰ লাভ কৰিছোঁ সেই খবৰটো হৈছে যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত নিৰ্বাচন আয়োগে ইতিমধ্যেই
বিভিন্ন জিলার পৰা বিশেষকৈ নির্বাচন বিষয়া যখন আছে অসমৰ নির্বাচনী বিষয়া অর্থাৎ প্রত্যেক গৰাকী এতিয়া জিলা আয়ুক্ত যেহেতু হল উপায়ুক্ত সকলক জিলা আয়ুক্ত বুলি কোৱা হৈছে সেই জিলা আয়ুক্ত সকলৰ পৰা এখন তেওঁলোকে মেপ বিচাৰিছিল যে সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত সীমা নিৰ্ধাৰণ যেহেতু বেলেগ বেলেগকৈ কৰা হৈছে ইয়াৰ পিছত যিটো ৰাজনৈতিক মেপ এখন জিলাৰ হ'ব সেই ৰাজনৈতিক মেপখনৰ তেওঁলোকে বিচাৰিছিল আৰু সেই ৰাজনৈতিক মেপসমূহ ইতিমধ্যে জিলা আয়ুক্তসকলে অৰ্থাৎ নিৰ্বাচনী বিষয়া যিসকল আছিল সেই নিৰ্বাচনী বিষয়াসকলে প্ৰেৰণ কৰিছে গতিকে এই যি সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰা প্ৰকাশ পালে খচৰা প্ৰকাশৰ পিছত শুনানি হ'ল পৰৱৰ্তী পৰ্যায়ত এয়া গৈ উচ্চতম ন্যায়ালয়তো শুনানি হ'ল উচ্চতম ন্যায়ালয় যেহেতু ইয়াৰ ওপৰত কোনো ধৰণৰ স্থগিতাদেশ জাৰি নকৰিলে গতিকে পৰৱৰ্তী পৰ্যায়ত এই মাহটোৰ ভিতৰত যিহেতু নিৰ্বাচন আয়োগে এই সমষ্টি পুনৰনিৰ্ধাৰণৰ সম্পূৰ্ণ তালিকা প্ৰকাশ কৰাৰ কথা আছে গতিকে এই সময়ছোৱাত সকলোৰে মনত যিবোৰ দ্বিধা আছে যিবোৰ তেওঁলোকে বহুতে আশংকা যিখিনি কৰি আছিল বা বহুতে আশা দেখিছিল যে সমষ্টি পুনৰনিৰ্ধাৰণে কি কি কৰিব গতিকে ইয়াৰ সম্পূৰ্ণ তালিকা যেতিয়া প্ৰকাশ পাব সকলোৱে নিশ্চয়কৈ যিবোৰ তেওঁলোকৰ প্ৰশ্ন মনত আছিলে সেই প্ৰশ্নবোৰৰ ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে উত্তৰ পাব কাৰোবাৰ আশা তেওঁলোক ইয়াত সফল হ'ব আশা তেওঁলোকে সম্পূৰ্ণ হোৱা দেখিব কিন্তু আনহাতে হয়তো বহুতৰে যি তেওঁলোকৰ আশা বা আকাংক্ষাৰ মাজেৰে তেওঁলোকে দাবী উত্থাপন কৰিছিল তেওঁলোকে আৰ্জি দিছিল নিৰ্বাচন আয়োগৰ সন্মুখত সেয়া হয়তো কাৰোবাৰ আশাভংগ হ'ব আশাহত কোনোবা হ'ব কিন্তু নিৰ্বাচন আয়োগে এইটো মাহৰ ভিতৰতে তেওঁলোকৰ যি এই যি নিৰ্বাচন আমাৰ অসমৰ 126টা সমষ্টিৰ যি পুনৰনিৰ্ধাৰণৰ তালিকা আছে সম্পূৰ্ণ তালিকা সেই তালিকা প্ৰকাশ কৰিব ধন্যবাদ।